অসম ফুটবল সংস্থার তত্ত্বাবধায়ক মৰং জিলা ক্রীড়া সংস্থার উদ্যোগত 56 সংখ্যক সন্তোষ লহকৰ সোঁৱৰণি আন্তঃজিলা জুনিয়ৰ ফুটবল প্ৰতিযোগিতা 1 নৱেম্বৰৰ পৰা অনুষ্ঠিত হয়। প্ৰতিযোগিতাৰ বাবে মৰাণত মুঠ 5খনকৈ খেলপথাৰত সাজু কৰিছে। কাৰ্যসূচীৰ অনুসৰি অসমৰ 33খন জিলাই অংশগ্ৰহণ কৰিব এই আন্তঃজিলা জুনিয়ৰ ফুটবল প্ৰতিযোগিতাখনিত। 17 বছৰীয়া ফুটবল প্ৰতিযোগিতাৰ উদ্বোধনী মৰাণ কলেজৰ খেলত আজি ধেমাজি জিলাই বজালী জিলাক সামগ্ৰিকভাৱে 8-7 গ'লত ব্যৱধানত পৰাজিত কৰিলে। মৰাণ মহাবিদ্যালয় খেলপথত অনুষ্ঠিত খেলৰ 13 মিনিটতেই বজালীৰ মেজিং বসুমতৰীয়ে দিয়া গ'লটো 40 মিনিটত ধেমাজিৰ উদ্বৃত্ত দলে পৰিশোধ কৰি সমতা স্থাপন কৰাত ট্ৰাই বেকাৰেৰে মীমাংসা কৰা হয়। ট্ৰাই বেকাৰত বজালীয়ে 6 গ'ল কৰাৰ বিপৰীতে ধেমাজিয়ে 7 গ'ল দি বিজয় নিশ্চিত কৰিছে। আনহাতে মৰাণ অইল ইণ্ডিয়া খেলপথত অনুষ্ঠিত আনখন খেলত মাজুলী জিলা যোৰহাট জিলাক 2-0 গ'লত ব্যৱধানত পৰাজিত কৰি পৰৱৰ্তী ৰাউণ্ডলৈ উন্নীত হৈছে। আজি ইয়াত আলু যে আমাৰ ষ্টেট লেভেলৰ আণ্ডাৰ 17 ফুটবল মেচ হৈ আছে, এইটো ইয়াং যিটো কোনো এটা মেচত আহিলে বা কোনো স্পৰ্টছ ইভেণ্টত আহিলে যে আমাৰ ইউথৰ যি পজিটিভ এনাৰ্জিটো চালে নিজক পজিটিভ এনাৰ্জি পোৱা হয়। আৰু এনেকুৱা প্ৰগ্ৰামত মই কেতিয়াও মৌকা পালে নিশ্চয় আহোঁ, কি এটা ইনকাৰেজমেণ্ট হয় নিশ্চয় আমাৰ ইয়াং জেনেৰেশ্যনৰ কাৰণে। তাৰ বেছি ইনকাৰেজমেণ্ট আমাৰ নিজৰ কাৰণে হয় আৰু আমাৰ আমি নিজে ৰিভাইটেলাইজ হৈ যাওঁ, আমাৰ কাম লৈ এইটো এনাৰ্জিটো পাওঁ। আৰু সেইকাৰণে সবসময় আমি আছোঁ আৰু শুভেচ্ছা এটা থাকিল, এটা হেলডি যিটো কাণ্ট্ৰি হয়, যিটো স্পৰ্টছ লাভিং কাণ্ট্ৰি হয়, ডেট কাণ্ট্ৰি অনলি গ্ৰ'জ আহেড, পিছত অহাৰ কোনো চান্সেই নাই। গতিকে বহুত বহুত শুভেচ্ছা থাকিল এই পুৰা কম্পিটিশ্যন, এণ্ড আম চিয়'ৰ কি আই উইল বি এবল টু মেক ইট। আমি যে ফাইনেল হ'ব তাতো আহিম আৰু ইয়াত যিটো চাব চোৱাৰ আমি চান্স পাম। মৰাণ জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত 56 ক্ৰীড়া সন্থা, মৰাণ অইল ইণ্ডিয়া ক্লাব, কুমাৰী মিলিত যুৱসংঘ আৰু ক্ৰীড়া প্ৰকল্প ধমনৰ সহযোগত উদ্বোধনী অনুষ্ঠানত মুখ্য অতিথিৰূপে উপস্থিত থাকে অসম ক্ৰিকেট সন্থাৰ মাননীয় সভাপতি ৰমেন দত্ত ডাঙৰীয়া। আৰু প্ৰতিযোগিতাখন আনুষ্ঠানিকভাৱে উদ্বোধন কৰে চৰাইদেউ জিলাৰ আৰক্ষী অধীক্ষক আনন্দ বিশ্ব ডাঙৰীয়া। খেলাৰ পৰিৱেশ আগৰ পৰা আছে আৰু এতিয়াও আছে, কাৰণ আমি দেখি পাইছোঁ যে সদৌ অসম ভিত্তিত যিবিলাক প্ৰাইজ মানি কম্পিটিশ্যন হয়, যিবিলাক প্ৰতিযোগিতা হয়, সেই প্ৰতিযোগিতাত মৰাণ যিটো দল আছে সেই দলটোৱে যথেষ্ট পৰিমাণে তেওঁলোকে উৎসাহজনকভাৱে খেল প্ৰদৰ্শন কৰে আৰু অসমৰ ৰাইজক যথেষ্ট আনন্দ তেওঁলোকে। গতিকে বৰ্তমান সময়ত মৰাণ জিলা হিচাপে মানে ঘোষণা হৈছে আৰু অসম ফুটবল সন্থাই ইতিমধ্যে তেওঁলোকক স্বীকৃতি প্ৰদান কৰিছে। এতিয়া অসম ফুটবল সন্থাই শেহতীয়াকৈ তেওঁলোকক স্বীকৃতি প্ৰদান কৰাৰ কাৰণে আমি যথেষ্ট উৎসাহিত হৈছোঁ আৰু আমি অসম ফুটবল সন্থাক এই আপাহতে আমি ধন্যবাদো জনাইছোঁ যে মৰাণক জিলা হিচাপে তেওঁলোকে ক্ৰীড়াৰ ক্ষেত্ৰত তেওঁলোকে স্বীকৃতি প্ৰদান কৰিলে আৰু মৰাণ অঞ্চলৰ যিসকল প্ৰতিভাৱান খেলুৱৈ আছে সেই খেলুৱৈসকলক উৎসাহ প্ৰদান কৰিলে। মৰাণৰ পৰা সঞ্জীৱ বৰা, ৰিপৰ্ট টাইমছ, গুৱাহাটী।